এটা রাজ্যত দেখিবলে পোৱা গৈছে যে হানি ট্র্যাপিং হিপাইছে হয় কারণ আজি কিছুদিন পূর্বে গুৱাহাটী মহানগরীত শেহতীয়াকৈ এটা হানি ট্র্যাপিংৰ ঘটনা সংঘটিত হৈছিল যত দিশপুর আরক্ষী অভিযান চলায় কেবাগৰাকীও যুবক যুবতীক গ্রেপ্তার কৰিবলৈ সক্ষম হৈছিল তাতো ইতিমধ্যে কোৱাই হৈছে যে সেই সন্দৰ্ভত আপোনালোকে সকলো জ্ঞাত যে এগৰাকী ব্যৱসায়ীৰ পৰা ধন দাবী কৰিছিল ব্লেকমেইলিং কৰিছিল ঠিক একে ধৰণৰ ঘটনা এতিয়া শিৱসাগৰত সংঘটিত হৈছে শিৱসাগৰতো অশোক কৰ্ণিকা নামৰ এগৰাকী ব্যৱসায়ী অৰ্থাৎ তেওঁ এটা ব্যৱসায়িক প্ৰতিষ্ঠান কৰ্মৰত আছিল এগৰাকী কৰ্মচাৰী তেওঁক ব্লেকমেইলিং কৰিছিল প্ৰবঞ্চনাৰ জাল পেলাইছিল আৰু তাতো এই ঘটনাটো হানি ট্ৰেপিঙৰ বুলি জানিব পৰা গৈছে আসমিনা বেগম এগৰাকী মহিলা এই মহিলাগৰাকীৰ সৈতে থাকে দুগৰাকী তিনিগৰাকীক সহযোগী আৰু এই তিনি চাৰিগৰাকী মিলি এটা গেং আৰু এই গেংটোৱে হানি ট্ৰেপিঙৰ সৈতে জড়িত অৰ্থাৎ তেওঁলোকে কিছু লোকক টাৰ্গেট কৰি লয় তেওঁলোকৰ সৈতে ছচিয়েল মিডিয়া যোগে বাৰ্তালাপ কৰে কথা পাতে আকৰ্ষণ কৰে আৰু এটা সময়ত তেওঁলোকে অসৎ উদ্দেশ্য লৈ এনেধৰণে কোনো লোকক মাতি নিয়ে ভিডিঅ' কৰে বা ঠিক তেনেধৰণে ব্লেকমেইলিং আৰম্ভ কৰে সেই ভিডিঅ' দি দিম বা প্ৰচাৰ কৰি দিম বুলি ব্লেকমেইলিং আৰম্ভ কৰে আৰু হানি ট্ৰেপিঙৰ যিখিনি কায়দা সেই কায়দাৰে ব্লেকমেইলিং আৰম্ভ কৰি বুজন পৰিমাণৰ ধন উলিয়াই লৈ যায় একে ঘটনা শিৱসাগৰত সংঘটিত হৈছে এইগৰাকী ব্যক্তিৰ পৰা অশোক কৰ্ণিকা নামৰ ব্যক্তিগৰাকীৰ পৰা ইতিমধ্যে 2,84,000 টকা এই গেংটোৱে এই চক্ৰটোৱে লুটিছে আৰু ইয়াৰ পিছত দ্বিতীয় পৰ্যায়ত তেওঁলোকে পুনৰ ব্লেকমেইলিং আৰম্ভ কৰি আৰু টকা লুটিবলৈ যাওঁতে তেওঁ আৰক্ষীক জনায় আৰু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এই তিনিওকে কিন্তু এতিয়াও মূল অভিযুক্ত পলাতক অৱস্থাত আছে আসমিনা বেগম আসমিনা বেগমে হানি ট্ৰেপিঙৰ সৈতে পূৰ্বৰে পৰা জড়িত ইয়াৰ পূৰ্বতেও তেওঁ আনকি হানি ট্ৰেপিঙৰ বাবে বা এই ঘটনাৰ বাবে জেলৰ ভাত খাইছিল আৰু লগতে তেওঁৰ সহযোগীসকলেও জেলত আছিল কিন্তু জেলৰ পৰা ওলাই আহি পুনৰ সেই একে ধৰণে এই চক্ৰটো সক্ৰিয় হৈ আছে এনেকৈ টাৰ্গেট কৰি লৈ বিভিন্ন ব্যক্তিক আৰু এতিয়া ক'বলৈ গ'লে আচলতে শিৱসাগৰ বা ডিব্ৰুগড় বা গুৱাহাটী বুলি নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া এনেধৰণে হানি ট্ৰেপিঙৰ চক্ৰ সক্ৰিয় হৈ আছে